হামাস আৰু ইজৰাইলৰ যুদ্ধ চলি আছে এই যুদ্ধ বিভীষিকাৰ মাজৰ পৰা বহু এনেকুৱা ধৰণৰ টুকুৰা টুকুৰা খবৰ আছে যিবোৰ আপোনাৰ হৃদয় চুই যাব যুদ্ধৰ বিভীষিকা মাৰ যোৱা নাই এতিয়াও হামাসৰ আক্ৰমণ প্ৰত্যাক্ৰমণ ইজৰাইলৰ ইজৰাইলে যেনে ধৰণে ধ্বংসস্তূপত পৰিণত কৰিছে এতিয়া গাজা সেয়া প্ৰতি মুহূৰ্তৰ খবৰ আমি দি গৈছোঁ প্ৰতি মুহূৰ্তৰ খবৰ সকলোৱে পাই গৈছে গতিকে এই যুদ্ধ যেন ৰোৱাৰ কোনো নামেই লোৱা নাই এই যুদ্ধ স্তব্ধ হোৱাৰ কোনো নামেই লোৱা নাই বিভিন্ন ধৰণে আক্ৰমণ চলাই থকা হৈছে আক্ৰমণ চলি আছে তাৰ মাজত পুনৰ কৈছোঁ এই যুদ্ধৰ আপডেটৰ মাজত কিছু এনেকুৱা ধৰণৰ হৃদয়স্পৰ্শী খবৰ লৈ আহিছোঁ তাৰ মাজৰ এটা খবৰ হৈছে যে গাজাত 100 লিটাৰ ব্ৰেষ্ট মিল্ক অৰ্থাৎ মাতৃৰ দুগ্ধ তাত ব্যৱস্থা কৰা হৈছে এটা এজেন্সি বা এটা সংস্থা যাৰ নাম হৈছে মেগন ডেভিড এণ্ডম অৰ্থাৎ MDA নেশ্যনেল হিউমেন মিল্ক বেংক তেওঁলোকে 100 লিটাৰতকৈ বেছিকৈ তেনেধৰণে মাতৃ দুগ্ধৰ ব্যৱস্থা কৰিছে যিসকল অনাথ শিশু আছে যিসকলৰ মাতৃয়ে ইতিমধ্যে সেনাবাহিনীত যোগদান কৰিবলগা হৈছে যিসকলৰ এই কণ কণ শিশুসকলৰ মাতৃক হয়তো অপহৰণ কৰি লৈ যোৱা হৈছে হয়তো হত্যা কৰা হৈছে বা আক্ৰমণত মৃত্যু হৈছে গতিকে সেইসকল অনাথ শিশুৰ বাবে এই গাখীৰৰ বা এই দুগ্ধৰ ব্যৱস্থা কৰিছে এই সংস্থাটোৱে হয় এয়া এটা খবৰ আৰু এনেকুৱা ধৰণৰ বহু খবৰ আছে যিবোৰ আমি লৈ আহিম যুদ্ধৰ মাজৰ পৰা যুদ্ধৰ যি বিভীষিকা যুদ্ধৰ ক্ষেত্ৰৰ মাজৰ পৰা লৈ অহা এটা খবৰ গতিকে ই এটা সন্তোষজনক খবৰ এই যি মাতৃ দুগ্ধৰ ব্যৱস্থা কৰা হৈছে 100 লিটাৰতকৈ অধিক দুগ্ধৰ ব্যৱস্থা কৰা হৈছে ইয়াত 900 গৰাকী মাতৃয়ে এনেকুৱা ধৰণৰ তেওঁলোকে দুগ্ধ প্ৰেৰণ কৰিছে এই সংস্থাটোলৈ তেওঁলোকে দান দিছে তেওঁলোকৰ অৱদান তেওঁলোকৰ ভিতৰত 200 গৰাকী মহিলা ইয়াৰ পূৰ্বৰে পৰা তেওঁলোকে আচলতে এই সংস্থাটোৰ কাম গতিকে তেওঁলোকে এনেকুৱা এনেধৰণে যিসকল অনাথ শিশু আছে তেওঁলোকৰ বাবে এই দুগ্ধ তেওঁলোকে দি আহিছে বা দান কৰি আহিছে তাৰ ভিতৰত 200 গৰাকী মহিলাই পূৰ্বতে তেওঁলোকে এনেধৰণে দুগ্ধ দান কৰে কিন্তু এইবাৰ তাৰ উপৰিও আৰু 700 গৰাকীকৈ মহিলা সাজু হৈছে দিবৰ বাবে গতিকে তেওঁলোকে সহায় কৰিছে এনেধৰণে সহায় কৰিছে যে এই কণ কণ শিশুসকলৰ বাবে তেওঁলোকে এই ব্ৰেষ্ট মিল্ক মাতৃ দুগ্ধৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই সংস্থাটোৱে এই মিল্ক বেংকটোৰ যিসকল যিজন যিগৰাকী ডাইৰেক্টৰ তেওঁ ইতিমধ্যে এই কথা উল্লেখ কৰিছে যে এই সহায় নহয় তেওঁলোকে আচলতে 1000 লিটাৰ গাখীৰৰ ব্যৱস্থা কৰাৰ বাবে তেওঁলোকে কষ্ট কৰি আছে তেওঁলোকে চেষ্টা কৰি আছে যাতে আৰু বেছি কোনোবাই এই দুগ্ধ দান কৰক তেওঁলোকক বা তেওঁলোকে গোটাব পাৰে তেওঁলোকে গোটাই অন্ততে এই শিশুসকলৰ মুখত হাঁহি বিৰিঙাব পাৰে বা তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে যাতে 100 লিটাৰ নহয় তাতকৈ অধিক গাখীৰ তেওঁলোকে গোটাব পাৰে তেওঁলোকে তাৰ এক লক্ষ্য বান্ধি লৈছে গতিকে তেওঁলোকে চিন্তা কৰিছে শিশুসকলৰ স্বাস্থ্যৰ কথা তেওঁলোকে চিন্তা কৰিছে শিশুসকলৰ সুৰক্ষিত কৰি ৰাখিব পৰাকৈ তেওঁলোকৰ অন্ততঃ স্বাস্থ্যৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব পৰাকৈ এইসকল অনাথ শিশুৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াৰ উপৰিও এই যিটো আমি টুকুৰা খবৰৰ কথা কৈছোঁ তাৰ মাজত আৰু এটা খবৰ হৈছে যে গাজাত এতিয়া অভাৱ ঘটিছে চেনিটেৰী নেপকিনৰ গাজাত অভাৱ হৈছে চেনিটেৰী নেপকিনৰ এক তথৈবচ অৱস্থা এক দিক বিদিক হেৰুৱাই পেলোৱা অৱস্থা হৈছে মাতৃসকলৰ বা মহিলাসকলৰ তেওঁলোকে কৈছে যে তেওঁলোকে আনকি তেওঁলোকে তেওঁলোকৰ যি মাহেকীয়া সেয়া পিছুৱাব পৰাকৈ তেওঁলোকে ঔষধ সেৱন কৰিছে যাতে মাহেকীয়া পিছুৱাব পাৰে কাৰণ চেনিটেৰী নেপকিনৰ অভাৱ ঘটিছে তাৰ মাজৰ এগৰাকী মহিলাৰ এক তেওঁ বৰ্ণনা কৰিছে অভিজ্ঞতাৰ কথা তেওঁ বৰ্ণনা কৰিছে যে তেওঁ নিজৰ যিগৰাকী কিশোৰী জীয়ৰী আছে 15 বছৰ বয়স গতিকে তেওঁৰ বাবেও তেওঁ চেনিটেৰী নেপকিনৰ যোগান ধৰিব পৰা নাই যি কিন্তু অতিকৈ সঁচাকৈয়ে এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যে সৰু সৰু কিন্তু গুৰুত্বপূৰ্ণ খবৰ যে চেনিটেৰী নেপকিনৰ যোগান নোহোৱা হৈছে তেওঁলোকৰ বাথৰুম নাই তেওঁলোকে ক'তো তেনেকুৱা ধৰণে এটা সুৰক্ষিত ঠাইত তেওঁলোকে পৰিৱেশৰ মাজত তেওঁলোকে থকা নাই তেওঁলোকে তাত এতিয়া শিবিৰ হৈছে গতিকে সেই শিবিৰ বা বাট পথত বা য'তে ত'তে তেনেধৰণে মহিলা হওক শিশু হওক পুৰুষ হওক সকলো পৰি আছে এটা এটা নিশা তেওঁলোকে তাত পাৰ কৰিবলগীয়া হৈছে গতিকে তাত পৰিষ্কাৰ পৰিচ্ছন্নতাৰ আৰু কোনো কথাই নাহে তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্নতা বা নিত্য নৈমিত্তিক যিবোৰ কাৰ্য আমি কৰোঁ সেয়া কৰিবৰ বাবে নিৰ্দিষ্ট কোনো স্থান তেওঁলোকৰ নাই কাৰণ চাৰিওফালে কেৱল যুদ্ধই চলি আছে গতিকে তেনে পৰিপ্ৰেক্ষিতত তেওঁলোক ক'লৈ যাব ক'ত তেওঁলোকে চেনিটেৰী নেপকিনৰ ব্যৱস্থা পাব বা ক'ত তেওঁলোকে সেয়া তেওঁলোকে চাফ চিকুণতা বা পৰিষ্কাৰৰ প্ৰসংগ আহিব আৰু সেইবাবে তেওঁলোকে মহিলাসকলে কি কৰিছে তেওঁলোকে ঔষধ সেৱন কৰিছে যাতে তেওঁলোকৰ মাহেকীয়া পিছুৱাই যায়
তেওঁলোকে এটা আশা কৰিছে যে খুব সোনকালে যুদ্ধ হামকাটিব আৰু তাৰ পিছত সকলোবোৰ সাধাৰণ হৈ যাব সকলোবোৰ একে হৈ যাব আৰু তেতিয়া যেনে ধৰণে তেওঁলোকৰ পূৰ্বৰ জীৱন আছিল তালৈ তেওঁলোকে ঘূৰি যাব পাৰিব তালৈ তেওঁলোকে অপেক্ষা কৰিছে কিন্তু দুখ লগা কথাটো হৈছে যিসকল তেওঁলোকৰ জীয়ৰী আছে কিশোৰী আছে 15 16 বছৰ বা 14 15 বছৰ তেওঁলোকৰ বাবে এইখিনি ব্যৱস্থা তেওঁলোকে কৰিব পৰা নাই গতিকে হেয়া এটা কষ্টকৰ সময় তেওঁলোকে পাৰ কৰিছে মহিলাসকলে আমি শিশু সকলৰ দুগ্ধ প্ৰাণৰ কথা কলো মহিলা সকলৰ স্যানিটৰী নেপকিন জি এটা আসলতে খুব সাধাৰণ যদিও এটা অতিকৈ গুৰুত্বপূৰ্ণ দিশ এক প্ৰকাৰে গতিকে সেই দিশটো ওপৰত এনেকুৱা ধৰণৰ খবৰ আহিছে গতিকে যুদ্ধ বিভীষিকা যুদ্ধ ক্ষেত্ৰৰ মাজৰ পৰা এনেকুৱা টুকুৰা খবৰ আমি আকৌ লৈ আহিছো